নমস্কাৰ মাস্তানাজ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক 14টা কম্বো দেখুওৱা হ'ব। অনলি 599 থাকিব এই কম্বোটোত। কি থাকে আহকচোন ভিডিঅ'টো শেষলৈ চালে আপোনালোকে গম পাব। থাম্বনেইল চাই নিশ্চয় গম পাইছে আজি ভিডিঅ'ত গিফ্টটো দিয়া হ'ব আৰু এই গিফ্টটো পাইছে দয়াশ্ৰী বৰদলৈ আৰু এই গিফ্টটো দিয়া হৈছে হাইয়েষ্ট লাইক আৰু কমেণ্টৰ ওপৰত ভিত্তি কৰি ইউটিউবে যিসকলে হাইয়েষ্ট লাইক আৰু কমেণ্ট কৰে তেওঁলোকৰ নামসমূহ টপত ৰাখে আৰু সেই টপ ৰেংকত আছে দয়াশ্ৰী বৰদলৈ। আপুনি মোক হোৱাটছআপত মেছেজ কৰিব এড্ৰেছৰ সৈতে। ধন্যবাদ। কম্বোটো থাকিব বিৰাট ধুনীয়া এডাল মংগলসূত্ৰ ডিজাইনো হ'ব, মাৰাঠী ষ্টাইলত থাকিব। এইটো আপোনালোকে দেখিছে মাৰাঠী ষ্টাইলত খুব বেছি চলে আৰু এইবোৰ সকলো প্ৰিমিয়াম কোৱালিটি থাকিব। কালাৰৰ টেনশ্যন ল'ব নালাগে, মই আপোনালোকক কৈছোঁ কালাৰৰ টেনশ্যন একেবাৰে ল'ব নালাগে কাৰণ এইবোৰ সকলো কপাৰৰ ওপৰত গ'ল্ড পলিছ কৰা আছে, বেষ্ট কোৱালিটি হয়। এডাল থাকিব চেইনডাল, আপোনালোক বৰ ধুনীয়া লাগিব, সকলো ড্ৰেছৰ লগত ধুনীয়াকৈ আহি যাব। তাৰ উপৰিও আহিব এটা ফিংগাৰিং, যিটো বৰপেটীয়া ফিংগাৰিং বুলি কোৱা হয়, বৰপেটীয়া ডিজাইনত। কোৱালিটি একদম সোণৰ লেখীয়া পাব, এডজাষ্টেবল হয়, এডজাষ্ট কৰি পিন্ধিব পাৰিব। মাজত পিংক হোৱাইট ষ্টন দিয়া আছে আৰু ৰেগুলাৰ পিন্ধিব পৰা সোণৰ ডিজাইনত বনোৱা এডাল ইয়াৰিংছ দিয়া গৈছে। ধুনীয়া বক্সৰ সৈতে থাকিব। কম্বোটো লৈ লওক, নিজৰ কাৰণেতো ল'বই পাৰিব। এই কম্বোটো ল'লে কাৰোবাক এটা প্ৰডাক্ট গিফ্ট কৰিবও পাৰিব। অনলি 599ত এইখিনি প্ৰিমিয়াম কোৱালিটিৰ প্ৰডাক্ট পাই আছে, তাকো শ্বিপিং ফ্ৰী। নেক্সট কম্বোটো চাওক, টোটেল 14টা কম্বো আপোনালোকে পাব। বিভিন্ন ধৰণৰ প্ৰডাক্টৰ সৈতে কম্বোবোৰ পাব। এইটো চাওক, এইটো এটা বৰপেটীয়া ডিজাইনৰ খুব ধুনীয়া ফিংগাৰিং হয়, পিংক হোৱাইটৰ ষ্টন কাম কৰা আছে, এডজাষ্টেবল হ'ব আৰু ইয়াৰ লগত ইমান যে ধুনীয়া জোনবিৰি ষ্টাইলত ষ্টন ৱৰ্ক কৰা আছে। চেইন এডাল পাব, পিন্ধিলে যে খুব ভাল লাগিব। আকৌ এবাৰ কৈছোঁ কালাৰৰ টেনশ্যন ল'ব নালাগে, প্ৰিমিয়াম কোৱালিটি থাকিব। ৰেগুলাৰ ইউজৰ কাৰণে এয়া ইয়াৰিং এযোৰ দিয়া গৈছে, ৰেগুলাৰ পিন্ধিব পাৰিব, স্কুল কলেজ অফিচত পিন্ধি যাবৰ কাৰণে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 599 শ্বিপিং ফ্ৰী। নেক্সট কম্বোটো চাওক, খুব ধুনীয়া ধুনীয়া মেটচিং কৰি দিয়া গৈছে। বহুত ধুনীয়া এটা লাভ শ্বেপৰ লকেট চেইন হয়। এয়া চাওক, একদম ৰিয়েল গ'ল্ডৰ নিচিনা পাব। যেতিয়া পিন্ধিব আপোনাক সোণৰ বনাই লোৱা যেন ভাবিব, ইমানেই ধুনীয়া। কোৱালিটিও বহুত বেছি ভাল পাব। যেতিয়া ৰিয়েলত পাব তেতিয়াহে গম পাব প্ৰডাক্টটো কেনেকুৱা হয়। নেক্সট বৰপেটীয়া ডিজাইনৰ ফিংগাৰিং এটা দিয়া গৈছে। ডিজাইনটো চাওক, বহুত ধুনীয়া হয়, পিংক আৰু হোৱাইট ষ্টনতে আছে, বহুত ধুনীয়া ডিজাইন। আৰু যিসকলে এই প্ৰডাক্টখিনি পাইছে চবেই কয় বহুত ভাল বস্তু পাইছোঁ বুলি। নেক্সট ইয়াৰিংযোৰ এই লাভ ডিজাইনটোৰ লগতে মই মেটচিং কৰি দিছোঁ। ইয়াৰিংছটো যে খুব ধুনীয়া আৰু পিন্ধিলে আপোনাক যেতিয়া আপুনি পিন্ধিব ক'ব, ৰিয়েলত যেতিয়া আপুনি পিন্ধিব ক'ব সোণৰ বনাই ল'লে নেকি, এনেকৈ ক'ব, কাৰণ ইমানেই ধুনীয়া হয়। চাওক, ওচৰৰ পৰা দেখুৱাইছোঁ, সোণৰ ডিজাইনটো হয়েই, লগতে কোৱালিটিও সোণৰ, কাৰণ সোণটো হ'বই নোৱাৰে, কিন্তু ৰেগুলাৰ পিন্ধিব পাৰিব, ইমানেই ধুনীয়া কালেকশ্যন। নেক্সট কম্বোটো চাওক, বিৰাট ধুনীয়া এডাল মংগলসূত্ৰ দিয়া গৈছে। লগত এই দেখিছেনে, এই মংগলসূত্ৰ ইমান বেছি ট্ৰেণ্ডত আছিলে, সেইকাৰণে আজি ভাবিছোঁ কম্বো আকাৰে দি দিওঁ। আৰু বেক চাইডে কিন্তু চেইন আছে দেই, আপোনালোকে ভাবিব নালাগে একেবাৰে চুটি নেকি, চেইন আছে। আৰু ইয়াৰ লগত বৰপেটীয়া ডিজাইনৰে খুব ধুনীয়া এটা ফিংগাৰিং দিয়া গৈছে। ইমান যে ধুনীয়া চাইনি, একদম সোণৰ নিচিনা লাগে। কাৰণ মই এইকাৰণে কৈ আছোঁ, যিসকলে লৈছে তেওঁলোকে মোক ৰিভিউবোৰ দিয়ে কাৰণে মই আপোনালোকক ক'ব পাৰিছোঁ। ইয়াৰিংছযোৰ দিয়া গৈছে, এয়া ৰেগুলাৰ পিন্ধক, বহুত ধুনীয়া কালেকশ্যন। অনলি 599 শ্বিপিং ফ্ৰী, অল অসমত শ্বিপিং ফ্ৰী। কম্বোটো চাওক আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে প্লিজ ফ্ৰেণ্ডছ ফেমিলিৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইটো চাওক, বিৰাট ধুনীয়া এটা বৰপেটীয়া ডিজাইনৰ ফিংগাৰিং হয়, লগতে এইযোৰ ইয়াৰিংছযোৰ দিয়া গৈছে। বহুত ধুনীয়া এযোৰ ইয়াৰিংছ, ৰেগুলাৰ পিন্ধিব পৰা ইউনিক ডিজাইনৰ ইয়াৰিংছ এযোৰ, আৰু লগতে চেইন আৰু লকেট। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। চেইনবোৰ 18 ইঞ্চ দীঘল থাকিব। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। নেক্সট কম্বোটো চাওক, এইবাৰ অকণমান বেলেগ ধৰণৰ কম্বো দিব ওলাইছোঁ। প্ৰথমতে দেখুৱাইছোঁ ব্ৰেচলাইটৰ পৰা ষ্টাৰ্ট কৰিছোঁ। বিৰাট ধুনীয়া এডাল ব্ৰেচলাইট হয়, বেক চাইডে ধুনীয়াকৈ চেইন আছে। চিন্তা কৰিব নালাগে চাইজৰ কাৰণে, কাৰণ এডজাষ্ট কৰি পিন্ধিব পাৰিব। এনেকৈ চেইন দিয়া আছে, ধুনীয়াকৈ পিন্ধিব পাৰিব শকতখিন সকলোৱে। ডিজাইনটো চাই লওক, আৰু পিন্ধিলে একদম সোণৰ পিন্ধা যেন লাগিব, ইমানেই ধুনীয়া হয় ডিজাইনটো। এডাল থাকিব ব্ৰেচলাইটডাল, লগত দিয়া গৈছে লকেট চেইন, আৰু ডিজাইনটো চাওকচোন কিমান যে ধুনীয়া হয়। লকেট চেইনডাল, চেইন 18 ইঞ্চ দীঘলত থাকিব, লকেটটো থাকিব এইডাল, আৰু ইয়াৰ লগত ইয়াৰিংছযোৰ দিয়া গৈছে, ৰেগুলাৰ পিন্ধিব পৰা ইয়াৰিংছ। দেখিছেনে ডিজাইন সোণৰ দৰে হয়নে বাৰু, কমেণ্ট কৰি জনাব। যদি ভাল লাগে এই কম্বোটো স্ক্ৰীনশ্বট লৈ ল'ব। মাত্ৰ 599 টকা, অল অসমত শ্বিপিং ফ্ৰী পাব।
নেক্সট কম্বোটো চাওক এইটো যে খুব মৰম লগা দিয়া গৈছে এইটো লকেট আৰু চেইন থাকিব লকেটটো দেখিছেনে একদম মৰম লগা ডিজাইন বিশেষকৈ য়ং ছোৱালীখিনি যে পিন্ধিলে খুব ধুনীয়া লাগিব কুৰ্তি হওক বা যিকোনো টপৰ লগত খুব ভাল লাগিব লগতে ব্ৰেচলেট এডাল দিয়া গৈছে এডজাষ্ট কৰি পিন্ধাৰ সুবিধা আছে দীঘল ছুটি কৰি ল'ব পাৰিব ডিজাইনটো থাকিব এইটো খুব ধুনীয়া ডিজাইন গোটেইবোৰ মানে আজি মই কালেকশ্যন এনেকুৱাকৈ দিছোঁ আপোনালোকৰো ভাল লাগিব আৰু সকলো প্ৰিমিয়াম কোৱালিটিত আছে ইয়াৰিংছটো দেখিছেনে বহুত ধুনীয়া ডিজাইন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব সকলোৰ লগত মেটচিং হোৱাকৈ বস্তুখিনি দিছোঁ কাৰণ য়ং ছোৱালীখিনি ইয়াৰিংছবোৰ এনেকুৱা ধৰণৰ অলপ ভাল পায় ব্ৰেচলেট থাকিব লগতে লকেট ইয়াৰিংছ থাকিব এইবোৰ আপোনালোকে যিকোনো ড্ৰেছৰ লগত ইজিলি পিন্ধিব পাৰিব বহুত ধুনীয়া লাগিব অনলি 599 নেক্সট কম্বোটো চাওক প্ৰথমে ইয়াৰিংছৰ পৰা ষ্টাৰ্ট কৰিছোঁ ইয়াৰিংছযোৰ চাই লওক বহুত ধুনীয়া লগতে ব্ৰেচলেটডাল চাই লওক কিমান যে ধুনীয়া হয় এডি ষ্টনৰ কাম কৰা আছে এইবোৰ কেতিয়াও এৰি নাযায় ইমান ফিনিচিঙত কাম কৰা থাকে ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব এডাল হৈছে ব্ৰেচলেটডাল পিন্ধিলে বেছি ধুনীয়া লাগিব লগতে থাকিব এয়া লকেট চেইন আৰু লকেটটো থাকিব ধুনীয়া বাটাৰফ্লাই এটা ডিজাইনত থাকিব এই দেখিছেনে বাটাৰফ্লাইটো ইমান উৰি থকা বাটাৰফ্লাইটোৰ নিচিনা লাগিছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব কম্বো অনলি 599 শ্বিপিং ফ্ৰী আপোনালোকক জনাওঁ এই ব্ৰেচলেটডালে ছিংগলকৈ ল'ব যদি গেৰাণ্টিৰ সৈতে লয় 540 টকা ইয়াৰে দাম হ'ব কিন্তু আপোনালোকে মাত্ৰ 599ত শ্বিপিং ফ্ৰী পাইছে তিনিটা প্ৰডাক্ট নেক্সট কম্বোটো চাওক জাষ্ট ৱাও কালেকশ্যন ইমান ধুনীয়া মাত্ৰ এগৰাকীয়ে পাব এই কম্বোটো চাওক লকেট আৰু চেইনটো থাকিব এইটো 18 ইঞ্চ চেইনত থাকিব কমপ্লিট এডি ষ্টনৰ কাম কৰা আছে লগত থাকিব বিৰাট ধুনীয়া এডাল ব্ৰেচলেট হয় এইটো পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে খুবেই ধুনীয়া ডিজাইনটো বহুত ধুনীয়া য়ং যিখিনি ছোৱালী আছে তেওঁলোকেতো পাৰফেক্ট কালেকশ্যন লগত ইয়াৰিংছযোৰ দিয়া গৈছে ইমান ধুনীয়া এডি ষ্টনৰ ধুনীয়া ধান ষ্টনৰ কাম কৰা আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এই কম্বোটো মাত্ৰ 599ত পাইছে জল্দি জল্দি বুকিং কৰি ল'ব অনলি 599 শ্বিপিং ফ্ৰী কম্বোটো চাওক এইটো কম্বো প্ৰথমতে ইয়াৰিংছযোৰ দেখুৱাই দিছোঁ বিৰাট ধুনীয়া ইয়াৰিংছযোৰ পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে হেংগিং ইয়াৰিংছ হ'ব আৰু ইয়াৰ লগতে কম্বো কৰি দিয়া গৈছে ফিংগাৰিংটো এই দুটা ধুনীয়া মেটচিং কৰি দিয়া গৈছে পিংক হোৱাইট ষ্টনৰ কাম কৰা আছে ডিজাইনটো বহুত ধুনীয়া লাগিছে ফিংগাৰিঙৰ আৰু ইয়াৰ লগত যিডাল চেইন দিয়া গৈছে লকেটটো চাই লওক এডাল চিবলিং হয় বিৰাট ধুনীয়া হয় আৰু ধুনীয়াটো ধুনীয়াই হয় আৰু লগতে এইডাল থাকিলে নিজকে কিবা এটা ছেফ ফিল হয় পবিত্ৰ লাগে গতিকে আপোনালোকে লৈ ল'ব পাৰিব আৰু যিহেতু কোৱালিটি বহুত ভাল হয় মাত্ৰ চাবোন পানী ইউজ নকৰিব কেমিকেল জাতীয় পদাৰ্থ পৰিব নিদিব ধুনীয়াকৈ পিন্ধি ৰাখিব পাৰিব প্ৰাইচটো আহিব 599 শ্বিপিং ফ্ৰী কম্বোটো নেক্সট কম্বোটো চাওক ইয়াতে কম্বোটো দিয়া গৈছে এটা লকেট চেইন থাকিব আৰু লকেটটো চাই লওক যিসকল খ্ৰীষ্টান ধৰ্মাৱলী লোক হয় তেওঁলোকে এই চেইনডাল লৈ ল'ব পাৰিব চেইন 18 ইঞ্চ দীঘলত থাকিব আৰু লগতে ফিংগাৰিং এটা দিয়া গৈছে হোৱাইট ষ্টন আৰু ৰুবি ষ্টনৰ কাম কৰা আছে এডজাষ্টেবল ফিংগাৰিং থাকিব লগতে খুব ধুনীয়া এযোৰ ইয়াৰিংছ দিয়া গৈছে একদম গ'ল্ডৰ ডিজাইনত বনোৱা ৰেগুলাৰ পিন্ধিব পৰা ইয়াৰিংছ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 599 শ্বিপিং ফ্ৰী নেক্সট কম্বোটো চাওক যিসকলে ভগৱান ৰামক বহুত মানে যদি মোৰ ভুল হোৱা নাই নিশ্চয় লকেটো শুদ্ধ হৈছে যদি ভুল হৈছে আপোনালোকে কমেণ্টত জনাই দিব শুধৰাই দি দিব চেইন 18 ইঞ্চ দীঘলত থাকিব আৰু ইয়াৰ লগত ফিংগাৰিং দিয়া গৈছে এডজাষ্টেবল থাকিব হোৱাইট ষ্টনৰ কাম কৰা আছে বিৰাট ধুনীয়া লাগিব পিন্ধিলে নেক্সট ইয়াৰ লগতে ৰেগুলাৰ ইউজ কৰিব পৰা ইয়াৰিংছো দিয়া গৈছে ইয়াৰিংছৰ ডিজাইনটো চাওকচোন কিমান যে ধুনীয়া চিম্পলত চাওক বহুত ধুনীয়া ডিজাইন হয় পিন্ধিলে যে বহুত ভাল লাগিব আৰু এই গোটেইখিনি পাব 599 অল অসমত শ্বিপিং ফ্ৰী পাব কোৱালিটি কিন্তু বহুত বেছি ভাল পাব ইমান কমত আপোনালোকে কম্বো পাই আছে নেক্সট কম্বোটো চাওক প্ৰথমতে দেখুৱাইছোঁ পিংক আৰু হোৱাইট ষ্টনৰ খুব ধুনীয়া এটা ফিংগাৰিং হয় এডজাষ্টেবল লগতে ইয়াৰ লগত থাকিব লাড্ডু গোপালৰ বৰ ধুনীয়া এটা লকেট এইটো চেইন 18 ইঞ্চ দীঘল থাকিব আৰু ইয়াৰ লগত ৰেগুলাৰ ইউজ কৰিব পৰা এযোৰ গ'ল্ডৰ ডিজাইনৰ ইয়াৰিংছ এইটো ইয়াৰিংছটো থাকিব বহুত ধুনীয়া ডিজাইন হয় যদি ভাল লাগে আপোনালোকে এই গোটেইখিনি পাব অনলি 599 শ্বিপিং ফ্ৰী আজিৰ ভিডিঅ'ৰ একেবাৰে শেষৰ কম্বোটো দেখুৱাব ওলাইছোঁ এই কম্বোটোত চাওকচোন লকেটটো দিয়া গৈছে গণপতি লকেট হয় 18 ইঞ্চ চেইন থাকিব এইবোৰ লকেট পিন্ধিলে নিজকে বহুত এটা কাৰণ এইবোৰ লকেট পোৱাই টান হয় এইবোৰ বেলেগ লকেট বহুত পিন্ধিছে এইবোৰ লকেট পোৱাই টান হয় গতিকে পাইছে আপোনালোকে নিজৰ লগত ৰাখি থ'ব এইবোৰ আৰু ফিংগাৰিংটো দিয়া গৈছে পিংক আৰু হোৱাইট ষ্টনত এডজাষ্টেবল ফিংগাৰিং তাৰ লগতে এযোৰ
একদম গোল্ডত খুব বেছি ট্ৰেণ্ডত থকা মচুৰ ডিজাইনৰ ইয়াৰিংছ এইযোৰ থাকিব আৰু এই গোটেইখিনি পাব 599 শ্বিপিং ফ্ৰী। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব সকলোৱে যাতে এনেকুৱা ধৰণৰ কালেকশ্যনসমূহ ল'ব পাৰে। আজিলৈ এৰিছোঁ, ধন্যবাদ।